আমাৰ শেষ হোৱা নাই আমি গাইছোঁ গান বন্দে মাতৰম এটা মোৰ ফালৰ পৰা আপোনালোক অকণমান ৰৈ থাকক বহি থাকক অকণমান আকৃতি এটা শুনিব বিচাৰিছোঁ দাদাক ধন্যবাদ জনাইছোঁ আপোনালোকক মোৰ ফালৰ পৰা প্ৰণাম জনাইছোঁ মোৰ বন্ধু কবি নিতুল কুমাৰ দত্তৰ ৰচিত কবিতা অবিনশ্বর গান শব্দৰ যাদুকৰক শব্দেৰে আবদ্ধ কৰিব নোৱাৰে তোমাৰ সীমা এটা কবিতা নহয় তোমাৰ জীয়নী হেগচি বন্তি নহয় যুগান্তৰৰ ৰূপকাৰ তুমি অবিনশ্বর গান মৃত্যু বিজয়ী তুমি জাঞ্চা বিজয়ী তুমি আলোর কংগম হাতোৰা অক্লান্ত হবে তোমার গীত হার পাই পুবেও রাগসুরে প্রভাতী চৰাই জাগে তোমার শব্দই মাটিৰ খতে খেলে সুৰবৰে নাচে পথাৰৰ বাটে বাটে তুমি শ্ৰমিকৰ ঘাম কৃষকৰ ধান বৰ বৰ মানুহৰ দোলাৰ বিৰুদ্ধে অনন্য সংগ্ৰাম মিছিচিপি হৈ তুমি ভলগাৰ ৰূপ চোৱা অটোৱাৰ পৰা অষ্ট্ৰিয়া হৈ পেৰিছ সাৱটি লোৱা যাযাবৰী মানুহৰ সংগীত গোৱা তুমি নহলে নাবাজে আহিনৰ বিন ভাই নাকে শুকুলামে সকলো ঋতুৰ তুমি অমৃতময় গান তোমাৰ স্নেহত নামি আহে শাওনৰ বৰষুণ ৰুঞ্জুন গুণগুণ বহাগৰ অন্য নাম তুমি জীৱন আকাশ উজ্বলাই প্ৰৱেশ বিনাশী তোমাৰ গীতত সাৰ পাই ব্ৰহ্মপুত্ৰ মহামিলনৰ মহাতীৰ্থ বিষ্ণু জ্যোতি পূজাৰ অৰ্থ দুখ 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 দম্বৰু বজোৱা তুমি প্ৰাণ পাই জাতি মহাকালত কৃষ্টিৰ নিচান চুই যায় হাতীপতি তোমাৰ আবাসনত চিত্ৰলেখা আহে চিন্তানায়কৰ চিত্ৰ আঁকে গীতেই আনে বসন্ত নতুন আদৰিবলৈ তুমি নিবিচাৰিলা আকাশী গংগা জীৱন সংগ্ৰামত বিচাৰিলা এধানি মৰম এউজ পাৰৰ বিমূৰ্ত নিশা চাহ আৰু পোহৰ সাক্ষী তোমাৰ অমল প্ৰেমৰ তুমি গালা গান শিল ভঙাৰ তুমি ৰচিলা গান চাহ বনোৱাৰ এটি দুটি পাত ৰতনপুৰৰ বাগিচা অগ্নিযুগৰ ফিৰিঙতি তুমি ক্ষুধা কণ্ঠ তুমি বজ্ৰৰ কণ্ঠেৰে গালা নতুন অসম গঢ়িম নতুন ভাৰত গঢ়িম নৰকংকালৰ অস্ত্ৰ সাজি শোষণকাৰীক বলি সূৰ্যৰ পিছত যদি সূৰ্য আছে এয়া তুমি নক্ষত্ৰৰ পিছত যদি নক্ষত্ৰ আছে এয়া তুমি সাগৰৰ পিছত যদি সাগৰ আছে এয়া তুমিতো নাই বুলি ভাবিব নোৱাৰো আমি যদি জাতি থাকে যদি মানুহ থাকে তুমি থাকিবা আপোন এখনি হৈ তোমাৰ গীতে সেউজক মাতে এন্ধাৰ বিনাশে সৰ্বহাৰাৰ জুপৰি বিপ্লৱৰ বীজ পোতে তোমাক আবদ্ধ কৰিব নোৱাৰো শব্দেৰে তুমি এটা কবিতা নহয় তুমি এগছি বন্তি নহয় প্ৰজ্বলিত আশা তুমি আমাৰ চিনাকি তুমি অবিনশ্বর নমস্কাৰ